ବିଦେଶୀ ପୁଞ୍ଜି ଆଣିବା ପାଇଁ ଓଡ଼ିଶାକୁ ମାନ୍ୟବର ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କର ଜାପାନ ଗସ୍ତ ଆକୁ ନେଇ ଓଡ଼ିଶାବାସୀ ବହୁତ ଉତ୍ସାହିତ ବିଦେଶରୁ ପୁଞ୍ଜି ଆସିବ ବିଭିନ୍ନ ବୃହତ୍ ଶିଳ୍ପ ଏବଂ ମଧ୍ୟମ ଶିଳ୍ପ ଓଡ଼ିଶାରେ ଗଢ଼ିବ ଓଡ଼ିଆ ଯୁବକ ଯୁବତୀ ସେଥିରେ ନିଯୁକ୍ତି ପାଇବେ ଏବଂ ଅର୍ଥନୈତିକ ବିକାଶ ହେବ ଏଥିରେ ନିଶ୍ଚିତ ଭାବରେ ଆମ ସମସ୍ତଙ୍କ ପାଇଁ ଗୋଟେ ଖୁସିର ଖବର ନିପନ୍ ଭଳିଆ ବୃହତ୍ ଶିଳ୍ପ ଗୋଷ୍ଠୀ ସେ ମାନ୍ୟବର ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କ ସହିତ ଆଲୋଚନାରତ ଅଛନ୍ତି এব আশাছো খু শীঘ্ৰ আছু আৰু তৰ এই ভিত্তিভূমি প্ৰতিষ্ঠা কৰোঁ আৰু বিশেষ কৰি আমি জগতসিংপুৰৰে যেতিয়া পোষ্ক ফেৰি যায় এক বৃহৎ বিদেশী কম্পানী সেইবাবে লোকমানকৰ ভিতৰত এই খবৰ শুনিলাপৰা মশাৰ উদ্ৰেক হৈছি নিপন ষ্টিল যদি হুই ত' জগতসুৰ কেন্দ্ৰা পা জিলা বিশেষ কৰি কটক জিলা বহুতভাৱে প্ৰভাৱিত হ'ব এতিয়া আৰু বভাৱিত হ'ব এমপ্লয়মেণ্ট প্ৰভাৱিত হ'ব লোক মানে বহুত যুৱক যুৱতী ডাইৰেক্ট হ' বা ইনডাইৰেক্ট হ' আৰ অৰ্থনীতিৰ বিকাশ আখিদৃষ্টি বাৰ